लिफाफे में तेरा खत है जानिया, तेरा खत है जानिया। ना चीज ने कैसे पाली किस्मत ये जानिया वे। তোমাৰ মাতটোত কিবা অদ্ভুত এটা এই ৰোমেণ্টিক এপিল এটা আছে। আপোনাৰ আজিৰ গানটোৰ কাৰণে মই এবাৰ থিয় হৈ আপোনালৈ হাত চাপৰি বজাব বিচাৰিছোঁ। থেংক ইউ ছ' মাছ মেম, থেংক ইউ ছ' মাছ মেম। যে জিন্দগী মেৰা গানা মেউছি কা দিৱানা। এক্সেলেণ্ট, এক্সেলেণ্ট। দিব্যাংগ যদিও থমকি ৰোৱা নাই, হৰেশ্বৰৰ গীত শুনিবলৈ চাওক কেৰিঅ'কি ছুপাৰষ্টাৰ সোমবাৰৰ পৰা শনিবাৰলৈ নিশা ৯ বজাত।